এয়া চোৱাহিচোন আয়ো আজি আকো বাহিৰৰ পৰা চৰিছে যে ভিতৰলৈ আহক এ মই পাকঘৰত কাম এটা কৰি আছো আপুনি ভাল পোৱা কিবা এটা বনাই আছো ইয়া লৈ কি আহকছোন কি আনিছে ময়ো তুমি ভাল পোৱা কিবা এটা লৈ আহিছো মানে তুমি চোৱাহিচোন কি আনিছে আপুনি আপুনি বাই ভাল পোৱা কি আনিছে মই ভাল পোৱা একো আনা নাই কি আছে আপুনি বাই ভাল পোৱা কিবা আনিছে হে তোমাৰ কথাই কৈছো

তই কি দেখিছ এই দেখিছ ভিন্দ দৰা হাজৰ আছে মানে মুগ বিয়া পাতি আনিছে মই আজিৰ পৰা তোৰ সতিনী কি হে ভগৱান এই দিনটো দেখাবলৈ মোক কিয় জীয়াই ৰাখিছিলা হেৰি সেইবোৰ সঁচা নেকি সঁচা নেকি কওক অ ৰূপালী এয়া সঁচা মই তৰাৰীক বিয়া পাতি আনিছোঁ কিয় কিয় এই কাম কৰিলে আপুনি ওবা বা কনা কটাবোৰ নকৰিবিচোন ভালহে হব আজি পৰা তই আৰু মই একেলগে থাকিম একেখন ঘৰত মই আগতে আলহী হৈ থাকোঁ এতিয়া গৃহস্থ হৈ থাকিম ভালহে হব তই কাম কৰিবি মই মই ঘৰত আলহী দুলহী আহিলে কথা চথা পাতিম আৰু আৰু বাবুক বাবুক মই স্কুললৈ উলিয়াই পঠিয়াই দিম তই ৰন্ধা বঢ়া কৰিবি তই তই মোৰ ভণ্টীৰ নামত কলংক এনেকুৱা ভণ্টি কোনো বায়েককে নিদিয়পৰা মোৰ বাপেক মোৰ ভণ্টি মৰিলে তই কেৱল মোৰ সতিনী মোৰ ভণ্টি নহয় ব'লা মই তোমাক লৈ যাওঁ বাবু স্কুলৰ পৰা আহি নাপাওঁতে আমি এইবোৰ সাজাই লওঁ বাবু স্কুলৰ পৰা আহি পোৱাৰ পিছতে আমি কথাবোৰ ক'ব নোৱাৰো নহয় তাক লাহে লাহে কথাবোৰ ক'ব লাগিব ব'লা তোমাক ৰুমলৈ লৈ যাওঁ হে ভগৱান মোৰ চকুৰ সন্মুখতে মোৰ সংসাৰখন ভাঙি চিঙি গ'ল সেই সকলোবোৰ তৰালিৰ বাবেই হ'ল মই এইখন ঘৰত গাখীৰ খুৱাই সাপ পুহিছিলোঁ মা আৰু দেউতাৰ মৃত্যুৰ পিছত ভণ্টিক মই এইখন ঘৰলৈ লৈ আহিছিলোঁ নিজে নাখাই তাইক খুৱাইছিলোঁ নিজেই নিপিন্ধি ভালটো তাইক পিন্ধাইছিলোঁ ভবা নাছিলোঁ এদিন তাই মোৰ সতিনী হ'ব বুলি মনটো মাৰি মাৰি আছ যে আৰু ৰাতিপুৱাই আমাৰ যে ৰূপালী নৱ ৰূপালী নৱৰ ভনীয়েকক মই বিয়া পাতিম বিয়া পাতিম ভাবি আছিলোঁ কিন্তু তাই কি কৰিলে মোৰ দাদালৈয়ে বিয়া হৈ গুচি আহিলে তোৰ দাদালৈ মানে তোৰ দাদাটো এটাই আছে যি ৰূপালীক মানে ৰূপালী হী ননীয়েক আহি এতিয়া ৰূপালী নতিনীয়েকহি কালিৰ পৰা ৰূপালী নৱক আনি কানি অৱস্থা নাইকিয়া হৈছে মই বুজাই থৈ অলপ আহিছো আপুনিও যাওকচোন বৰ তেজ খাতি তেজটোপা খালে বায়েকৰ তই চিন্তা নকৰিবি নবৈক বুজাম বাৰু নবলৈ বৰ বেয়া লাগিছে অ খুৰিদেউ কিমান কষ্ট কৰি ঘৰখন চম্ভালি আছিল দাদা অসুখত পৰোতে নৌবৈয়ে অকলেই ঘৰখনৰ সকলোবোৰ জাজ মাৰিছিল তেতিয়াতো মই কলেজত পঢ়িহে আছিলো এটকাও উপাৰ্জন কৰিব নোৱাৰিছিলো আৰু নিজৰ মাক দেউতাকৰ মৃত্যুৰ পিছত এই ভনীয়েকজনীক আনি লৈছিল ভনীয়েকৰ বেয়াটো বিচৰা নাছিল নিজে নাখাই খুৱাইছিল নিজে নিপিন্ধি পিন্ধাইছিল কিন্তু সেইজনী ভনীয়েকে কি কৰিলে বাৰু ৰূপালী নৌবোৰ লগত এইবোৰ ভনীয়েকৰ নামত কলংক তই একেবাৰে মই ৰূপালীক অলপ সান্তনা দি থৈ আহোঁ কিন্তু সান্তনা আমি দিলে জানো তাই হৃদয়খনে সান্তনা লভিব পাৰিব নিজৰ ভনীয়েক আৰু নিজৰ গিৰিয়েকে কৰা পতাৰণাত জানো তাই হাঁহিব পাৰিব যাওকচোন হ'ব দে মই আহিছোঁ হেৰি আপুনি বাইদেউৰ লগত ইমান বছৰ থাকিলে এতিয়া মোৰ লগত থাকক আৰু আপুনি কিয় বাইদেউক আমাৰ লগত ফুৰিবলৈ যাবলৈ লগ ধৰিছে তৰালি তুমি এইবোৰ কি কথা কৈছা বাৰু ৰূপালী তোমাৰ নিজৰ বা তাইৰ লগত এনেকুৱা কৰিব পাইনে তুমি আৰু মই ফুৰিবলৈ যাম অসমৰ বাহিৰত আৰু ৰূপালীক থৈ গ'লে বাবুও যাব আৰু বাবুৰ জঞ্জাল মাৰি থাকোতে তৰালি হয় মোৰ তোমাক ভাল লাগিল নভবা নিচিন্তাকৈ তোমাক বিয়া পাতি লৈ আনিলো কিন্তু সেই বুলি তুমি ৰূপালীৰ লগত বেয়া ব্যৱহাৰ কৰিব নোৱাৰিবা দেই বাৰ ওপৰতে সতিনীয়ে গতিকে মই তাইক বা বুলি নাভাবোঁ নহয় এতিয়া সতিনী বুলিহে ভাবোঁ ভাবোঁ বুলিলেই কেনেকৈ ভাবি দিব পাৰ ভণ্টী তই মোক সতিনী বুলি ভাবিয়েই ললি কিন্তু মই সেইদিনা মুখেৰেহে কথাষাৰ কৰিছিলোঁ অন্তৰৰ পৰা তোৰ সতিনী বুলি ভাবিব নোৱাৰোঁ তই মোৰ ভণ্টীজনীয়ে হৈ থাকিবি কিয় নোৱাৰিবি মই তোৰ সতিনী এই কথাটো মানি ল মই এখেতৰ পত্নী সেই কথাটো তই মানি ল আৰু এইটো ইমান ধুনীয়া জেকেট ক'ত পালি

এইটো মই নিজৰ টকাৰে আনিছিলোঁ ভাল লাগিছিল নিজৰ বুলি এইটোকে লৈছিলোঁ তোক লাগে যদি লৈ ল'বি এনেওতো মোৰ মানুহজন তই ল'লিয়েই সেই জেকেটটো সামান্য কথা হ'ব দে তোৰ মানুহজন মই লোৱা নাই মই মোৰ মানুহজনকে লৈছোঁ মই ভাল পাওঁ বাবেহে ৰূপালী আমাৰ লগত তুমি ওলাবা ফুৰিবলৈ আমি অকলেনো দুটা মানুহ গৈ কি কৰিম মই নাযাওঁ দিয়ক হয় অ আপুনি তাইৰ লগত বহুত ফুৰিলে এতিয়া আৰু ফুৰিব নালাগে আমিয়ে যাম ভণ্টি তোক এটা কথা ক'বলগীয়া আছিল মই মই ক'ব বিচাৰিছোঁ যে তই সদায় তোৰ এই মানুহজন সুখেৰে ৰাখিবি মৰমত ৰাখিবি কেতিয়াও তেখেতক দুখ নিদিবি অন্তৰত দুখ পোৱাকৈ একো কথাই নকবি সদায় মৰমেৰে ৰাখিবি তই তেখেতক

বাবু আমাৰ ভৱিষ্যত বাবুক মৰমেৰে ৰাখিব বাবুক মই জন্ম দিছিলোঁ যদিও সি মাহীয়েককহে বেছি ভাল পায় এতিয়াতো মাহীয়েক এইখন ঘৰলৈ একেবাৰে অহাৰ পৰা সি মোক পাতাই নিদিয়া হ'ল সি কয় মই বোলে তাৰ নিজৰ মা যদিও তাৰ মাহীয়েককহে ভাল লাগে বাপেক চাই পুতেক আপোনাৰ পত্নী আছিলোঁ যদিও আপোনাৰ মোতকৈ বেছি তৰালীক ভাল লাগিল

তাকে মোৰো চিন্তা হৈছে তাই যি নহ'লেও মোৰ বা কিবা ভূৰ কৰিলো অ হেৰি চাওকচোন তাই বাৰু কি দৰকাৰ আছিল ৰেলৰ আগত পৰি নিজকে শেষ কৰি দিবলৈ সেই সকলোবোৰ মোৰ পৰাই হৈছে তাই এখন চিঠি লিখি থৈ গৈছে কাৰো তলত মই পালো

দেখিছিলো অ মই মোৰ নবৌক সি অলপ দিনৰ আগতে সপোনত দেখিছিলো ঘূৰিদ তাই মোক কৈছে যে বাবুৰ দায়িত্ব মই সকলোকে দি থৈ আহিছো বাবু ডাঙৰ হলেও তুমি তাক এৰি নিদিবা তৰালি আৰু এখেতে ভাবুৰ দায়িত্ব ল'ব বুলি বিশ্বাস আছে যদিও তোমাৰ ওপৰতো আশা কৰিছোঁ বাবু কেতিয়াও অকলশৰীয়া হ'বলৈ নিদিবা বুলি মোক সপোন দেখুৱাইছে অপালী নবৈয়ে চিঠিখনত লিখি থৈ গৈছে দুজনী বাই ভনী একেখন ঘৰতে সতিনী ঘাটি থাকিব নোৱাৰো মই তোক বহুত বেছি ভাল পাইছিলোঁ ভণ্টী তোৰ লগত মই মোৰ মানুহজনক বিলাবলগীয়া হৈছে সেইটোত মোৰ কোনো আপত্তি নাই কিন্তু মই তোৰ বা থাকিব বিচাৰোঁ সদায় তোৰ সতিনি হৈ নহয় বুলি লিখিছে আৰু সেইবাবেই তহঁতৰ সংসাৰৰ মাজৰ পৰা মই আঁতৰি আহিছোঁ বুলি লিখিছে আৰু লিখিছে বাবুৰ কথা বাবুৱে যেতিয়া তাইতকৈ বেছি মাহীয়েককহে মা বুলি ভাবে সেইবাবে তাই বোলে নিশ্চিন্ত হৈ গ'ল যে মাহীয়েকৰ লগত বাবু সুখী থাকিব কিন্তু তৰালীক কোনেও আঙুলি নোটোৱাবলৈ চিঠিখনত লিখি থৈ গৈছে ৰূপালী নভৈয়ে লিখিছে যে এইবোৰৰ বাবে মোৰ মৃত্যুৰ বাবে তৰালী জগৰীয়া নহয় অনুৰোধ কৰিছোঁ গাঁৱৰ ৰাইজ আৰু কোনেও যাতে তৰালীক জগৰীয়া নকৰে সেইদিনা সকলোকে ভালদৰে কথা পাতি বজাৰলৈ যাওঁ বুলি কৈ ৰেলৰ চিৰিৰখন ওপৰত পৰি মৃত্যু হৈ গল কিছুমান প্ৰেমে জীৱন দিয়ে কিছুমান প্ৰেমে মৃত্যু দিয়ে আৰু কিছুমান বিবাহ তালৰ বাবে হয় তোৰ ককায়েৰে আৰু তৰালীৰ বিয়াখন ৰূপালীৰ বাবে কাল হৈ আহিল ৰূপালীয়ে ভনীয়েক আৰু গিৰিয়েকক একেলগে থাকিবলৈ দি তাই গুচি গ'ল ৰূপালীয়ে মহানতাৰ আদৰ্শ দি থৈ গ'ল

তাই নিজৰ সন্তান নহ'লে বাবুক আঁকোৱালি ল'ব